নমস্কার আৰু আপোনালোক আটাইকে পুনৰবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক আটাইয়ে ভালে আছে ভিডিঅ'ৰ থাম্বনেইল দেখি ভিডিঅ'ৰ বিষয়বস্তু আপোনালোকে অলৰেডি গমেই পাইছে আৰু এই বছৰৰ মানে 2024 বৰ্ষৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিয়ে বিএডৰ এণ্ট্ৰেন্স এক্সাম কণ্ডাক্ট কৰিলে আৰু প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছিলে কিছুদিনৰ আগতে আৰু এতিয়া অলৰেডি ফাইনেল মেৰিট লিষ্টটো ওলাই গৈছে আৰু এডমিশ্যন প্ৰচেছটো আৰম্ভ হৈছে আৰু এডমিশ্যন প্ৰচেছৰ লগত ৰিলেটেড যিমানখিনি নটিফিকেশ্যন আছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে অলৰেডি ৰিলিজ কৰিছে গতিকে আজি মই আপোনালোকৰ লগত সেইখিনি আলোচনা কৰিবলৈ বিচাৰিছোঁ এইবাৰ অকণমান চেঞ্জেছ কৰিছে যেনেধৰণৰ ধৰক আপোনালোকৰ অ' বি চি কেটেগৰীৰ বাবে এন চি এল এইবাৰ মেণ্ডেটৰী হ'ব যিসকলৰ এন চি এল নাই তেওঁলোকে এইবাৰ এপ্লাই কৰিব নোৱাৰিব গতিকে এন চি এলখন এইবাৰ মেণ্ডেটৰী কৰিছে তেনেকুৱা ধৰণৰ অকণমান ইটো সিটো চেঞ্জেছ আছে কাট অফ মাৰ্কৰ বিষয়েও তেওঁলোকে মেনশ্যন কৰিছে আৰু কাট অফ মাৰ্ক আগতকৈ বহুত বেছি বাঢ়িছে গতিকে মই সেই গোটেইখিনি ডিটেইলছ আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিমানকেইখন বি এড কলেজ আছে এফিলিয়েটেড তাৰেও লিষ্ট এখন আহি পৰিছে মোৰ হাতত গতিকে সেইখনো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ সেই লিষ্টখন অলৰেডি মই মোৰ ইউটিউব চেনেলত দি থোৱা আছে কিন্তু এইবছৰ যিখন ওলাইছে মই সেইখিনি আপোনালোকৰ লগত আকৌ এবাৰ শ্বেয়াৰ কৰিবলৈ বিচাৰিছোঁ আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত যিখন নটিচ শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ আৰু এফিলিয়েটেড কলেজখনৰ লিষ্টখন আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাইনেল মেৰিট লিষ্টখন গোটেইখিনি এটা ড্ৰাইভত আপলোড কৰি মই মোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো শ্বেয়াৰ কৰিছোঁ আপোনালোকে তাৰ পৰা সেইখিনি ডাউনলোড কৰি চাব পাৰিব আৰু এতিয়া আহক নটিচখিনি আপোনালোকৰ লগত ডিছকাছ কৰি দিওঁ প্ৰথমতে মই আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিকেইখন বি এড কলেজ আছে এন চি টি ৰিকগনাইজ তাৰে লিষ্টখন আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আৰু এইখন লিষ্ট এইবছৰ ওলোৱা 8 আগষ্ট তাৰিখে এইখন ইছ্যু কৰা হৈছে গতিকে এইখন একদম লেটেষ্ট লিষ্ট হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা বি এড কলেজৰ এফিলিয়েটেড বি এড কলেজৰ গতিকে এইকেইখনেই বি এড কলেজ আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আৰু ইয়াতে প্ৰাইভেট আৰু গভৰ্ণমেণ্ট দুয়োখিনি বি এড কলেজেই সোমাই আছে ইয়াতকৈ আৰু কোনো বেলেগ বি এড কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বৰ্তমান নাই গতিকে যদিহে আপোনালোকে এই বছৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এড কৰিবলৈ বিচাৰিছে এণ্ট্ৰেন্স দিছে ফাইনেল মেৰিট লিষ্টত আপোনালোকৰ নাম আহিছে তেন্তে এইকেইখন কলেজৰ ভিতৰতেই আপোনালোকে এপ্লাই কৰিব লাগিব আৰু ইয়াতেই ছিট লৈ আপোনালোকে পঢ়িব লাগিব আৰু টোটেল বৰ্তমান 38খন বি এড কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছে আৰু এতিয়াৰ পৰা এই 38খন কলেজতে ফৰ্ম দিয়া হ'ব আপোনালোকে খবৰ কৰক কিছুমানত হয়তো অনলাইন হ'ব কিছুমানত অফলাইন হ'ব সেইটো জানিবলৈও অকণমান কষ্ট হয় গতিকে আপোনালোকে প্ৰত্যেকখন বি এড কলেজৰে নামবোৰ গুগলত চাৰ্চ কৰি চাব যদি অফিচিয়েল ৱেবছাইটত তেওঁলোকে কিবা নটিচ ইছ্যু কৰিছে তেতিয়াহ'লে আপোনালোকে গম পাব আৰু নহ'লেও আপোনালোকে কিবা ব্যৱস্থাৰে চিনাকি মানুহক বা তেনেকুৱাকৈ খবৰ কৰক কাৰণ কেতিয়াবা বি এড কলেজবিলাকে অফলাইনো দিয়ে ফৰ্মবিলাক অনলাইন দিলে বাৰু সুবিধা হয় যদি অফলাইন দিয়ে তেতিয়াহ'লে আপোনালোকে নিজেই আহি এপ্লাই কৰিব লাগিব আৰু লিষ্টখনৰ পৰা আপোনালোকে চাই ল'ব কোনখন কলেজত এপ্লাই কৰিলে আপোনালোকৰ সুবিধা হয় গতিকে কেইখনমানত সেইদৰে এপ্লাই কৰিব আৰু মই ইয়াত গোটেই কলেজবিলাকৰ নামবিলাক মাতি নাযাওঁ কাৰণ মই যদি নামবিলাক মাতি যাওঁ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব আপোনালোকে ভিডিঅ'টো পজ কৰি লৈ কলেজবিলাকৰ নামবিলাক চাব আৰু লগতে লিষ্টখন মই মোৰ ডেছক্ৰিপশ্যন বক্সত লিংক এটা দিছোঁ তাতেও আপোনালোকে পাই যাব তাৰ পৰা আপোনালোকে নামবিলাক চাব পাৰিব আৰু এইবাৰ মই আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিয়ে 12 আগষ্ট তাৰিখে ৰিলিজ কৰা নটিফিকেশ্যনখন দেখুৱাবলৈ বিচাৰিছোঁ এইখন তেওঁলোকে বি এড কলেজসমূহলৈ ইছ্যু কৰিছে আৰু ইয়াতে প্ৰথম পইণ্টটোত তেওঁলোকে কাট অফ মাৰ্কৰ বিষয়ে কৈছে যিটো হৈছে আনৰিজাৰ্ভ কেটেগৰীৰ বাবে 90 মাৰ্কছ আৰু ৰিজাৰ্ভ কেটেগৰীৰ বাবে 80 মাৰ্কছ গতিকে যদিহে আপুনি আনৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে তেতিয়াহ'লে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্সত ফাইনেল যিখন লিষ্ট ওলাইছে মেৰিট লিষ্ট তাতে যদি আপোনাৰ মাৰ্কছ 90 বা তাতকৈ বেছি আছে তেতিয়াহে আপুনি বি এড কলেজসমূহত এপ্লাই কৰিব পাৰিব আৰু আপুনি তাত ছিট পোৱাৰ বাবে যোগ্য হ'ব ঠিক তেনেদৰে যদিহে আপুনি ৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে তেতিয়াহ'লে আপুনি 80 বা তাতকৈ এবভ মাৰ্কছ পালেহে এইবাৰ বি এড এডমিশ্যনৰ বাবে কলেজসমূহত এপ্লাই কৰিব পাৰিব আৰু এইখন নটিচৰ ছেকেণ্ড আৰু থাৰ্ড পইণ্টত কোৱা হৈছে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখন ফাইনেল মেৰিট লিষ্ট সেইখনৰ মতেহে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা কলেজবিলাকে এডমিশ্যন দিব পাৰিব আৰু লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাইনেল মেৰিট লিষ্টখন পাব্লিছ হোৱাৰ পাছতহে তেওঁলোকে এডমিশ্যন প্ৰচেছটো আৰম্ভ কৰিব পাৰিব আৰু 4 নম্বৰ পইণ্টটো ৰিজাৰ্ভ কেটেগৰীৰ কেণ্ডিডেটসকলৰ বাবে খুবেই ইম্পৰ্টেণ্ট গতিকে তাতে আপোনালোকৰ ৰিজাৰ্ভেশ্যনৰ পাৰ্চেণ্টেজটো কোৱা আছে আৰু এইবাৰ কিন্তু অ' বি চি বা এম অ' বি চি কেণ্ডিডেটছৰ বাবে নন ক্ৰিমি লেয়াৰ অৰ্থাৎ এন চি এল যিখন চাৰ্টিফিকেট সেইখন মেণ্ডেটৰী কৰিছে গতিকে এন চি এল থকা কেণ্ডিডেটছখিনিয়েহে এইবাৰ বি এড এডমিশ্যনৰ বাবে এলিজিবল হ'ব যিখিনিৰ নৰ্মেল যিখন অ' বি চি চাৰ্টিফিকেট থাকে কাষ্ট চাৰ্টিফিকেট সেইখনেৰে এইবাৰ এডমিশ্যন ল'ব নোৱাৰিব
আৰু OBC অৰ্থাৎ OBC MOBC বা NCL কেন্ডিডেটছৰ বাবে এবাৰ 27% সিট ৰিজাৰ্ভেশ্যন আছে অৰ্থাৎ যিকেইখন বিএড কলেজত 100টা সিট আছে সেইকেইখন বিএড কলেজত 27টা সিটে OBC বা MOBCৰ NCL কেন্ডিডেটছৰ বাবে ৰিজাৰ্ভ থাকিব ঠিক তেনেদৰে SC কেন্ডিডেটছৰ বাবে ৰিজাৰ্ভেশ্যন 7% ST প্লেইনছৰ বাবে 10% ST হিলছৰ বাবে 5% PWD কেন্ডিডেটছৰ বাবে 3% আৰু EWS কেটেগৰীৰ বাবে 10% ৰিজাৰ্ভেশ্যন থাকিব কিন্তু EWS খিনি unreserved category পৰা belong কৰিব লাগিব পইণ্ট নম্বৰ 5ত তেওঁলোকে কৈছে যে submission of NCL EWS certificate in current financial year from competent authority is must for OBC MOBC candidates without which the candidature will be cancelled মানে আপোনালোকে যিখন NCL বা EWS submit কৰিব সেইখন এই বছৰৰে হ'ব লাগিব মানে কাৰেণ্ট ফাইনেন্সিয়েল ইয়েৰ অৰ্থাৎ 2024-25ত ইছ্যু হোৱা মানে NCL বা EWS হ'ব লাগিব পুৰণা EWS বা NCL ছাবমিট কৰিলে নহ'ব আৰু তেওঁলোকে লগতে কৈছে যে EWS বা NCLৰ কোনো একনলেজমেণ্ট শ্লিপ ছাবমিট কৰি আপোনালোকে এডমিশ্যন ল'ব নোৱাৰিব যিখন ফাইনেল চাৰ্টিফিকেট ওলায় সেইখনে আপোনালোকে ছাবমিট কৰিব লাগিব যদি আপোনালোকৰ হাতত NCL বা EWSৰ ফাইনেল চাৰ্টিফিকেটখন অহা নাই তেন্তে আপোনালোকে এডমিশ্যন ল'ব নোৱাৰিব মানে এনেকুৱা হ'লে নহ'ব যে আপুনি EWSৰ কাৰণে এপ্লাই কৰিছে বা NCLৰ কাৰণে এপ্লাই কৰিছে কিন্তু আজিৰ তাৰিখত আপোনালোকৰ হাতত চাৰ্টিফিকেটখন আহি পোৱা নাই অনাগত দিনত সেইখন হয়তো আপোনালোকৰ হাতত আহিব তেনেকুৱা হ'লে নহ'ব মানে আপোনালোকে ফাইনেল চাৰ্টিফিকেটখনে এইবাৰ ছাবমিট কৰিব লাগিব আৰু লগতে ST হিলছৰ কেণ্ডিডেটছৰ বাবে এটা কৈছে ST হিলছৰ যিখিনি কেণ্ডিডেটছ সেইখিনি অসমৰে সন্তান হ'ব লাগিব ডমিচাইল অফ আছাম হ'ব লাগিব তেওঁলোক বেলেগৰ ডমিচাইল হ'লে নহ'ব আৰু তাৰ পিছৰ যিকেইটা পইণ্ট সেইকেইটা বিএড কলেজসমূহলৈ কৈছে কিন্তু ইয়াৰ পৰা এটা কথা মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিত বিএড কলেজসমূহে যিখন তেওঁলোকৰ এডমিশ্যন লিষ্ট হ'ব সেইখন জমা দিয়াৰ লাষ্ট তাৰিখটো দিছে 28 আগষ্ট মানে 28 আগষ্টৰ ভিতৰত গুৱাহাটী ইউনিভাৰ্চিটিত গোটেই বিএড কলেজসমূহে তেওঁলোকে কিমানখিনি কেণ্ডিডেটছক এডমিশ্যন দিলে কি দিলে অল ডিটেইলছ তেওঁলোকে ছাবমিট কৰিব লাগিব গতিকে আজি আপোনাৰ 16 তাৰিখ হ'লেই গতিকে বেছি দিন নাই 16 তাৰিখৰ পৰা 28 তাৰিখৰ ভিতৰত যদি বিএড কলেজসমূহে ছাবমিট কৰিব লাগে গুৱাহাটী ইউনিভাৰ্চিটিত গোটেই ডাটাখিনি গতিকে এতিয়া ফৰ্ম দিবলৈ আৰম্ভ অলৰেডি কৰিছে আৰু বহুদিন হয়তো ফৰ্ম নিদিয়ে মেক্সিমাম 1 উইক আপোনাৰ ফৰ্ম দিব তেওঁলোকে 10 দিনমান সময় আছে হাতত গতিকে এই 10 দিনৰ ভিতৰত 1 উইক তেওঁলোকে ফৰ্ম যদি ইছ্যু কৰে 1 উইক নকৰিবও পাৰে গতিকে আপোনালোকে আজিৰ পৰাই মানে খবৰ কৰা আৰম্ভ কৰিয়েই দিয়ক আৰু আপোনালোকে ফৰ্মবিলাক কালেক্ট কৰি অনলাইন হওক অফলাইন হওক আপোনালোকে খবৰ কৰক যেনেকৈ নহওক আপোনালোকে কলেজবিলাকত যিমান পাৰে বেছিকৈ এপ্লাই কৰক আৰু এই নোটিছখনো মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকটোত আপোনালোকে পাব আৰু আপোনালোকে যদি ভালদৰে চাবলৈ বিচাৰে তাৰ পৰা চাব পাৰিব আৰু এবাৰ মই আপোনালোকক ফাইনেল মেৰিট লিষ্টখন দেখুৱাবলৈ বিচাৰিছোঁ ইয়াত ৰোল নম্বৰ কেটেগৰী জেণ্ডাৰ কাৰেক্ট মাৰ্কছ ৰং মাৰ্কছ আনএটেম্পটেড আৰু টোটেল মাৰ্কছ গোটেইখিনি ডিটেইলছ আছে আপোনালোকে ইয়াৰ পৰা চাব পাৰিব কোনে কিমান মাৰ্কছ পাইছে আৰু কাৰ ৰেংক কিমান আৰু তেনেকৈ আপোনালোকে আপোনালোকৰ মন পচন্দৰ কলেজসমূহত এপ্লাই কৰক আৰু যিমান পাৰে বেছি কলেজত এপ্লাই কৰিব তেতিয়া পোৱাৰ চান্সটো অকণমান বেছি থাকে আৰু আপোনাৰ হাতত তেতিয়া অপশ্যনো আহিব যদি আপুনি 2-3খন কলেজত পায় তেতিয়া আপুনি সেইমতে চুজ কৰিব পাৰিব যে আপোনাৰ কোনখনত বেছি কনভেনিয়েণ্ট হয় গতিকে তেনেধৰণৰ আপোনালোকে কৰিব পাৰে আৰু এই মেৰিট লিষ্টখনৰ লিংক মোৰ ডেছক্ৰিপশ্যন বক্সত আছে আপোনালোকে তাৰ পৰা ডাউনলোড কৰি চাব পাৰিব আৰু এইটোৱে আছিল মোৰ আজিৰ ভিডিঅ'টো আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু যিসকলে বিএডত এডমিশ্যন ল'ম বুলি ভাবি আছে তেওঁলোকে সোনকালে কলেজবিলাকত এপ্লাই কৰা আৰম্ভ কৰক যিহেতু কলেজবিলাকৰ বহুত বেছি দিনৰ এডমিশ্যনৰ পিৰিয়ডটো নাথাকে গতিকে আপোনালোকে এপ্লাই কৰিবলৈ আৰম্ভ কৰক আৰু আপোনালোকৰ কিবা ডাউটছ থাকিলে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই যিমানখিনি পাৰোঁ আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম আজিলৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ'ৰে আপোনালোকক সোনকালেই লগ পাম তেতিয়ালৈকে সকলোৱে ভালে থাকিব বাই টেক কেয়াৰ